তো এয়া হইছে আমার হোটেলখন বেছি ডাঙৰ হোটেল নহয় এদিনৰ কাৰণেনো কি ডাঙৰ হোটেল লাগে ৰুম টো টো মানে এফালে বা এনেকে কৰিলে শেষ হৈ যায় তো এতিয়া আমি কাপোৰ কানি চেঞ্জ কৰিলো আৰু চেঞ্জ কৰি এতিয়া আমি গৈছো বৃন্দাবন গাৰ্ডেন আৰু আগতে আমি এবাৰ আগতে গৈছো তো এতিয়া দলে বলে মানে শ্রেয়া আৰু আবিয়া গাৰ্ডে ফার্স্ট বৃন্দাবন গাৰ্ডেন তো ইহঁতি একো আইডিয়া নাই ইহঁতৰ এতিয়া কাপোৰ কানি অলপ চেঞ্জ কৰিলো অকণমান চাহটা খাইলো তো এতিয়া আমি গৈ আছো বৰ বৃন্দাবন গাৰ্ডেনৰ ভিতৰ সোমাল মানুহৰ লাইন কথা কৈছো মই ইয়াত কিমান প্ৰফিট হ'ব চোৱা এই মানুহখিনি মানে বৃন্দাবন গাৰ্ডেনতকে ইয়াৰ ভিতৰতে ইয়াতে প্ৰফিট হৈছে পুৰা ইমান কি চোৱা সঁচাকে হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আৰু আজি হৈছে ডে টু মাইছৰত আমাৰ আৰু এতিয়া আমি যাওঁ ব্ৰেকফাষ্ট কৰিবলৈ ব্ৰেকফাষ্ট কৰি মেলি আমি যাম আজি আজি দিনটো চাম আজি মানে কি আজি ঘৰলৈ আমি ৰিটাৰ্ণ জাৰ্ণি আজি ঘৰলৈ যামগৈ কিন্তু যোৱাৰ আগতে আমি আজি চাম মাইছৰ জু মাইছৰ জু একচুৱেলি বহুত ফেমাছ হয় হয়নে ইণ্ডিয়াৰ ভিতৰত বহুত ডাঙৰ ল মইনি নেজানো আৰু শুনিছোঁ ইণ্ডিয়াৰ ভিতৰত বোলে বহুত ডাঙৰ জু আৰু বহুত হেনো এনিমেলছ আছে এতিয়া আমাৰ অলৰেডি মানে কি আৰু এভ্ৰিথিং আমাৰ ৰেডি হ'ল এনেই চেক আউট 11টা বজাত আছে টাইম কিন্তু 11টা বজাৰ আগতে আমি এতিয়া ওলাই মেলি যাওঁ আৰু মাইছৰ পেলেচটো একদম ওচৰত জাষ্ট আপোনাৰ 100-200 মিটাৰ ওচৰত তো সেইকাৰণে এতিয়া যাওঁ খাই মেলি আমি মাইছৰ জুলৈ যাওঁ আৰু আবিয়া আছেগৈ সিহঁতৰ লগত আবিয়া অকল তাৰ লগত থাকিব লাগে আজি আজি কি কি চাবা জানানে তোমালোকে জুত কি চাবা এনিমেলছ কোনে ভাল পায় আবিয়াই আচ্ছা মোক কেইটামান এনিমেলছৰ নাম কোৱাচোন পিগ পিগ ইয়েছ টাইগাৰ ভাল পোৱা আচ্ছা ৰয়েল বেংগল টাইগাৰ এতিয়া আমি গৈ আছোঁ মায়ে ভাল লাগিছে একদম গ্ৰীনাৰী পুৰা কোনটো চাবা ডিয়াৰ এনেই কিন্তু বৰ ধুনীয়া ন নীট এণ্ড একদম ক্লিন পুৰা চোৱা পুৰা জাপানৰ জু ৰেচি আমি চাই আপোনালোকে যোনে মোৰ ব্লগ আগৰ পৰা চাই আছে জাপানৰ মই আপোনালোকৰ তাত জু দেখাইছোঁ মোৰ একদম একজেক্টলি একে লাগিছে বৰ ধুনীয়া লাগিছে কোৱা আবি কি হয় এইটো মাজে মাজে এনেকৈ বহিব পাৰে ৰেষ্ট লয় একদম গছৰ তলত বৰ ধুনীয়াকৈ ইহঁতি এৰেঞ্জমেণ্ট কৰিছে খুব ধুনীয়া লাগিলে জুখন চাই সিলিং লগাই জানা
জুখন একচুয়ালি বহুত বেছি ডাঙৰ আৰু আপোনালোকে চিন্তা কৰিব নালাগে বাটে বাটে এনেকৈ হাত বনাই থৈছে আৰু পানী খুব ধুনীয়া ব্যৱস্থা কৰি থৈছে য'তে ত'তে আপোনালোকে ৰৈ আপোনালোকে পানী খাব পাৰে এয়া খোৱা বস্তু তুমি ল'ব নোৱাৰা গম পাইছা প্ৰাইচ এটা মানে একদম চব মাৰি আছে গাড়ীখন নেৰে গাড়ী ড্ৰাইভাৰো নাই এতিয়া আগতে বহি কব্জা কৰি ললে তো ইয়াৰ পৰা মাইছৰ পেলেচ কাপোৰটো পৰিলে গান গাড়ী থাকি আহিলে সিটো এই তোমাৰ কাপোৰটো মোৰ গাটো পৰিলে ভাই নিকলো মাইছৰ পেলেচ চালোঁ এতিয়া মাইছৰ পেলেচৰ পৰা যাওঁতে ছেণ্ট ফিলোমেনাছ কেথেড্ৰেল ৰাস্তাৰ মাজতে পৰে আমি ভাবিছোঁ এইটো চাই যাওঁ খুব ধুনীয়া কেথেড্ৰেল হয় আৰু পেলেচো খুব ধুনীয়া আছিলে খালী আৰু বহুত গৰম ল'ৰা ছোৱালীলৈ অলপ দিগদাৰ হয় তো এতিয়া আমি তালৈ গৈ আছোঁ আৰু তাৰপিছত আমি ডাইৰেক্ট ঘৰলৈ গুচি যাম মাইছৰৰ ভিজিটটো আমি দুদিনত এনেকৈ এইকেইটা প্লেচতে চাই আমি শেষ কৰিলোঁ যদি আপোনালোকে পাৰে আৰু বহুত ঠাই আছে যেনেকৈ চামুণ্ডী হিল বেণুগোপালা স্বামী টেম্পল যিটো নেকি মই খুব মোৰ খুব ইচ্ছা আছিলে যোৱাৰ কিন্তু আমাৰ সময়ৰ অভাৱত আমি মানে নোৱাৰিলোঁ আপোনালোকে তেনেকৈ বেংগলোৰৰ পৰা এনেকৈ কাৰ লৈ আহিব পাৰে বা পেকেজ থাকে তেনেকুৱা টুৰ পেকেজবিলাক ল'ব পাৰে চ' আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো ভাল পালে চ' তাকে কৰি ৰিতাই আজি বাই বাই